নমস্কাৰ বন্ধুসকল, মই কমল দাসে এটি নতুন ভিডিঅ'ৰ সৈতে পুনৰবাৰ আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাই আজিৰ ভিডিঅ'টি আৰম্ভ কৰিব লৈছোঁ। আজি বনাব ওলাইছোঁ পনীৰ। আহকচোন হোটেলৰ দৰে পনীৰ কেনেকৈ ঘৰতে ধুনীয়াকৈ বনাই খাব পাৰিনো। ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা। লগতে বেল আইকনটো দবাই দিব, নতুন নতুন ভিডিঅ' পাব। ফেচবুক পেজত চালে পেজটো ফ'ল' কৰি দিব। এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ বন্ধুসকল, আপোনালোক ভালে আছেনে? ময়ো ভালে আছোঁ। আজি বনাব ওলাইছোঁ পনীৰ। পনীৰ বনাবলৈ প্ৰথমে লৈছোঁ পুৰবী গাখীৰ দুই পেকেট লৈছোঁ, 1 লিটাৰ, নহ'লে গৰু গাখীৰো ল'ব পাৰে। ভিনেগাৰ লৈছোঁ, ভিনেগাৰ সলনি নেমু ল'ব পাৰে। পাতলা কাপোৰ এখন ল'ব লাগে। ভিডিঅ'টো চাই ভাল পালে ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে। এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে গাখীৰখিনি উলিয়াই লৈছোঁ। 1 লিটাৰ গাখীৰ লৈছিলোঁ, পুৰবী গাখীৰ। এতিয়া বাচন এটাত উলিয়াই ল'লোঁ। উলিয়াই লৈ এতিয়া গেছটো অন কৰি গাখীৰখিনি বইল কৰি ল'ম ধুনীয়াকৈ। মাজে মাজে হেতাখনে লৰাই দিম এবাৰ দুবাৰ, যাতে ভালদৰে ফুটি নাযোৱালৈকে। গৰু গাখীৰ ল'ব পাৰে, পুৰবী গাখীৰ লৈছোঁ পেকেটৰ। এতিয়া ধুনীয়াকৈ এনেকৈ মাজে মাজে লৰাই ভালদৰে বইল কৰি লোৱা হ'ব গাখীৰখিনি। কম পৰিমাণে লৈ বনাব পাৰে, আধা লিটাৰ লৈও। 1 লিটাৰত বনাইছোঁ, 200 গ্ৰামমান পনীৰ হ'ব 1 লিটাৰ ল'লে। এতিয়া ধুনীয়াকৈ ওপৰলৈ উঠি গৈছে, বইল হৈছে। ধুনীয়াকৈ ফুটিব দিম, আকৌ 1 মিনিটমান ধুনীয়াকৈ বইল হ'বলৈ দিম। ফুটিব ধৰিছে ধুনীয়াকৈ। এতিয়া গেছটো বন্ধ কৰি দিম অলপ সময় ফুটাৰ পিছত। এতিয়া বন্ধ কৰি দিলোঁ। অলপ ঠাণ্ডা হ'বৰ কাৰণে নমাই দিলোঁ। টেবুল এখনত ৰাখি 1 মিনিটৰ পিছত গাখীৰখিনি ফটাই ল'ম। ভিনেগাৰ দিছোঁ 3 চামুচ, পানী 1 চামুচ দি মিক্স কৰি ল'ম বাতিটোত। ভিনেগাৰ আৰু পানী ধুনীয়াকৈ মিক্স কৰি এতিয়া গাখীৰখিনি লৰাই দিছোঁ। লৰাই দি এতিয়া অলপ অলপ ভিনেগাৰৰ পানীখিনি দি লৰাই দিম হেতাখনে। ধুনীয়াকৈ ফাটি যাব তেতিয়া চেনাখিনি। আকৌ অলপ দিছোঁ চেনা পানী, অলপ অলপ দি আকৌ লাহেকৈ হেতাখনে লৰাই দিম এনেকৈ লাহেকৈ, যাতে ভালদৰে মিক্স হৈ যাব গাখীৰত চেনা পানীখিনি। তেতিয়া ধুনীয়াকৈ ফাটি যাব। আকৌ অলপ দিছোঁ, আকৌ লৰাই দিম। গাখীৰখিনি গৰম থাকিব লাগে, ঠাণ্ডা হ'লে চেনাখিনি নাফাটে ভালদৰে। গৰম থাকিলে ভালদৰে ফাটিব। এতিয়া ধুনীয়াকৈ ফাটি গৈছে। এতিয়া উলিয়াই চাইছোঁ, টাইট আছে, অলপ টাইট হ'ব লাগে। গৰম থাকিলে চেনাখিনি ফটাব লাগে ভিনেগাৰ দি, তেতিয়া টাইট হ'ব চেনাখিনি। এতিয়া উলিয়াই লোৱা হ'ল। পাতলা কাপোৰ এখন লৈছোঁ কটনৰ। ধুনীয়াকৈ গোটেইখিনি উলিয়াই ল'লোঁ। এতিয়া পানী অলপ দিছোঁ যাতে ভিনেগাৰৰ পানীখিনি চাফা হয়। পানী অলপ দি ধুই ল'ব লাগে। ধুই লোৱাৰ পিছত এতিয়া কাপোৰখনে টপলাই দিম ওপৰত। এতিয়া পানীখিনি যাবৰ কাৰণে কাপোৰখনত মেৰাই দি হাতেৰে দবাই দিম। এনেকৈ মেৰাই দিছোঁ ধুনীয়াকৈ। মেৰাই দি হাতেৰে দবাই দিছোঁ অলপ, যাতে পানীখিনি নাথাকে চানাত। চানাখিনি কাঁহী এখনত ওপৰত দি ভালদৰে মিলাই দিছোঁ। পনীৰৰ কাৰণে ৰেডি কৰিম। ধুনীয়াকৈ মিলাই দিছোঁ, চেপেটা কৰি দিছোঁ। চেপেটা কৰি বহল কৰি এতিয়া ওপৰত প্লেট এখনত ৰাখি দিছোঁ। প্লেটখনত ৰাখি ওজন বস্তু ৰাখি দিম ওপৰত, যাতে পানীখিনি সম্পূৰ্ণ নোহোৱা হৈ যায়। 3 লিটাৰ কুকাৰ এটা ৰাখিছোঁ, পানী দিছোঁ 3 লিটাৰ। এনেকৈ ৰাখি দিম 2 ঘণ্টাৰ কাৰণে। পানীখিনি নোহোৱা হৈ যাব। এনেকৈ হাতেৰে দবাই দিছোঁ ওপৰৰ পৰা। 2 ঘণ্টাৰ পিছত চাম, পানীখিনি নোহোৱা হৈ যাব। তেতিয়া পনীৰ ৰেডি হ'ব। এতিয়া 2 ঘণ্টাৰ পিছত উলিয়াইছোঁ, দবাই চাইছোঁ হাতেৰে, পানীখিনি নোহোৱা হৈছে। এতিয়া উলিয়াই লোৱা হ'ব প্লেট এখনত। শুকান হ'ব লাগে, ড্ৰাই, পানী নোহোৱা হ'ব লাগে, তেতিয়া পনীৰ ৰেডি হয়। এতিয়া ড্ৰাই হৈছে, পানী নোহোৱা হৈ গৈছে। এতিয়া ধুনীয়াকৈ প্লেট এখনত উলিয়াই লৈ কাটি লোৱা হ'ব সৰু সৰু পিচ।
এতিয়া ধুনীয়াকৈ কাটি ল'ম দীঘল দীঘলকৈ প্ৰথমে। এতিয়া সৰু সৰুকৈ কাটিম। এনেকৈ আপোনালোকে বনাই খাব পাৰে ঘৰুৱা পদ্ধতিত। মাছ মাংস নাথাকিলে এনেকৈ পনীৰ গাখীৰ অলপ লৈ পনীৰ বনাই খাব পাৰে। কম পৰিমাণে লৈ বনাব পাৰে। এতিয়া কাটি ল'লোঁ সৰু সৰুকৈ। এনেকৈ গোটেইখিনি কাটি ল'ম সৰু সৰুকৈ। এটা পিচ দেখাইছোঁ, বহুত ধুনীয়া হৈছে হোটেলৰ দৰে। এনেকুৱা হ'ব লাগে, ধুনীয়া ড্ৰাই হ'ব লাগে। ফ্ৰিজত ৰাখি থ'ব পাৰে কাটি লৈ। বেছি টাইট হ'ব তেতিয়া ফ্ৰিজত ৰাখি থ'লে। এনেকৈ সৰু সৰুকৈ গোটেইখিনি কাটি ল'ম। গোটেইখিনি কাটি লৈ এতিয়া প্লেট এখনত উঠাই ল'ম। প্লেটত উঠাই দিছোঁ। ঘৰুৱা পদ্ধতিত এনেকৈ বনাই খাব পাৰে বহুত ধুনীয়াকৈ। ৰাখি দিলোঁ, ৰাখি দি দেখাই আছোঁ কেনেকুৱা হৈছে। বন্ধুসকল, পনীৰ বনাইছিলোঁ ঘৰুৱা পদ্ধতিত, হোটেলৰ দৰে হৈছে। এতিয়া দেখাওঁ কেনেকুৱা হৈছে। বজাৰত 500 টকা কিলো হয়, ঘৰতে গাখীৰ আনি বনাই খাব পাৰিব, বহুত ধুনীয়া হয়। এনেকৈ ফ্ৰিজত ৰাখি থ'ব পাৰে, ফ্ৰিজত ৰাখিলে বেছি ভাল হয়। এনেকৈ বনাই খাব। ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। লগতে বেল আইকনটো দবাই দিব, নতুন নতুন ভিডিঅ' পাব। ফেচবুক পেজত চালে পেজটো ফ'ল' কৰি দিব। আজিলৈ আহিছোঁ, বাই বাই, নেক্সট ভিডিঅ'ত লগ পাম। ধন্যবাদ সকলোকে।